ডিগবয়ত আকো বাঘ ওলাইছে, বাঘ চাবলৈ হেতাও পৰা একাংশৰ। মহানগৰীৰ মালিগাঁৱৰ পাছত এইবাৰ ডিগবয়ত ওলাল নাহৰ ফুটুকি। বন বিভাগে পতা পিঞ্জৰাত আবদ্ধ প্ৰকাণ্ড নাহৰ ফুটুকি। পিঞ্জৰাবদ্ধ নাহৰ ফুটুকিটো চাবলৈ হেতাও পৰা একাংশৰ। কণ কণ ল'ৰা ছোৱালীৰ পৰা বৃদ্ধলৈ সকলোৱে ভিৰ কৰিছেহি ঘটনাস্থলীত। হুলুং হাবি চাহ বাগিচাকে সমীক্ষ কৰি টিংৰাই নাজিৰা টিঙত আতংকৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকিটোৱে। গৰু ছাগলী ভক্ষণ কৰি জনসাধাৰণৰ মাজত আতংকিত কৰিছিল নাহৰ ফুটুকিটোৱে। আজি ৰাতি পিঞ্জৰা বদ্ধ কৰা হ'ল, একজেক্ট সময়টো আমি ক'ব পৰা নাই। আৰু বহুদিনৰ পৰাই একচুৱেলি যোৱা 15 দিনমান আগতে আৰু এটা আমি ধৰিছিলোঁ লিভাৰ, এইটো ছেকেণ্ড টাইম হ'ল। আৰু দুটামান আছে আমাৰ ইয়াতে, গোটেইখিনি এটা সন্ত্ৰাসৰ সৃষ্টি এটা কৰি আছিলে। তাৰ মানুহখিনিও খুব ভয় মানে এটা আছে, কিন্তু এইটো খুব ভাল লাগিলে যে আমি পিঞ্জৰা বদ্ধ কৰিব পাৰিলোঁ। আৰ ইণ্টাৰেষ্টেড ইজ টু কিপ পিপল চেফ বাট অলছো টু কিপ দ্য লেপাৰ্ড চেফ, চ' উই আৰ গোইং টু ৰিলিজ ইট ইন আ বেটাৰ প্লেচ হুইচ ইজ আ প্ৰটেক্টেড ৱাইল্ড লাইফ চেংচুৱাৰী। পিছত আপাৰ দিহিং পাটকাই সংৰক্ষিত বনাঞ্চলৰ চৰাইপুং নামৰ অঞ্চলটোত মুকলি কৰি দিয়া নাহৰ ফুটুকিটো। কেইবাটাও বাঘে অঞ্চলটোত বিচৰণ কৰি থকা বুলি সন্দেহ কৰে স্থানীয় লোক তথা বন বিভাগৰ লোকে। ডিগবৈৰ পৰা মনোৰঞ্জন দাস, ৰিপৰ্ট প্ৰাগ নিউজ।